Borola Kai, co-powered by Whisk Farmer Top Gold Biscuitot, Cheese or Asol Huad. সহযোগ কৰিছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ভিভেল সোপ অব সমঝোতা নহি জুনিয়ৰ হৰলিক্স আৰু খাটেহি গন বাউলি ফ্ৰাইডেজ এণ্টাৰটেইনমেণ্টছ প্ৰেজেন্স মালতী ডাঙৰীয়ানে কাম কৰা মানুহৰ দৰমহাৰ কথা সুধি আছে আৰু মানুহ ৰখাৰ কথাও চিন্তা কৰি আছে মই আপোনালোকক ভাল পাওঁ কাৰণে মানা কৰিলোঁ বাকী আৰু আপোনালোকৰ বিবেচনাৰ কথা আহোঁ দিয়ক আপনা দুটামান অগ্নিকে চাওঁ হে মোৰ অগ্নি নাই হা আছে দক নাই মোৰ অগ্নি মোৰ মাথা মই নাজনো আগতে নাছিল যদি ইটা হল দক কি কোৱা আপোনালোকৰ সংসাৰখনত কিয় জুই লগাম হে চাবলৈ গলেতো এইবিলাক তেনেই সাধাৰণ কথা কিন্তু আমাৰ এওঁ নুবুজে এই সৰু কথাটোকে তেওঁ এই ডাঙৰ কৰি পেলায় কওকচোন ছাৰ বৰ কনফিউজ হৈ আছোঁ হে চুতীয়া বিয়াৰ ক্ষেত্ৰত তাকেই কি কৰিম একো ভাবিয়েই পোৱা নাই মইনো আৰু কি ক'ম ছাৰ ভাবি চিন্তি চাওক যিহেতু জনা বুজা শিক্ষিত মানুহ আপুনি জনা বুজাটো বাদ দিয়কচোন কিন্তু ভাবি চিন্তি চাবলৈ মোৰ হাতত সময় নাই নহয় কিয় দোস্তিৰ ঘৰলৈ অনিতা আহিছে সাতদিনৰ বাবে এতিয়া কিবা এটা য়েছ ন' জনাবৰে হ'ল আপোনাৰ ছোৱালীজনীক কেনেকুৱা লাগিছে ছাৰ সেইটোও কনফিউজ ভালেই লাগিছে নে বেয়াই লাগিছে ধৰিবই পৰা নাই নহয় এৰাম বেছি কনফিউজ হৈ থাকিলে নহ'ব নহয় ছাৰ কিবা এটা সিদ্ধান্তটো জনাবই লাগিব আৰু এটা কথা হৈছে বুজিছে চুতীয়া কোনোবাই আমাৰ মাজনীক কথাটো জনাই দিছে প্ৰেমলতা নহয় মোৰ ছোৱালী মাজনীক তাই আজি ফোন কৰি খা খবৰ ল'লেই নহয় কিবা সুধিছিল নেকি ছাৰ গুৱাহাটীলৈ মিউচুৱেল ট্ৰেঞ্চফাৰ হোৱাৰ কথা কৈছে গমেই পাই গ'লো নহয় কেছটো যে নগেন তেনেহ'লে ছাৰ আপুনি কামটো কৰি পেলাওক কি কাম মানে মাজনী আহি হাহাকাৰ কৰাৰ আগতে আপুনি বিয়াখন পাতি পেলাওক তেতিয়া বেছিহে হাহাকাৰ হ'ব তাকেইতো ক'লো ছাৰ হোৱাটো হ'বই কামটো হোৱাৰ আগতে হাহাকাৰ হোৱাতকৈ কামটো হোৱাৰ পিছত হাহাকাৰ হওক বুজা নাই আহোঁ দিয়ক হেৰা এই ভলিউমটো অকণমান কমাই দিয়াচোন তাই শুনিব আপোনাৰ হ'ল মইনা আমাৰ আলহী দিয়াচোন এনে আলহী আমাক নালগে হেডমাষ্টৰৰ লগত বিয়া হ'ব বুলি নিজক দেখুৱাব আহি এইটো চেনি খাই আছে ইছৰাম খুদাই খুদাই চেনি খায় সেই চেনিখৰ কথা কোৱা নাই আপোনাৰ লগত চেনি খাই আছে সেইটোকে লাহে লাহে কোৱা তাই শুনিব শুনক দক আৰু আপুনিও শুনক মোৰ আগত বেছি তাইক মইনা মইনাকে নাথাকিব মোৰ গোটেই মাথা চাথা গৰম উঠি আহে এই মইনাটো তাইৰ নাম অনিতাটোও তাইৰ নাম আৰে দাদাকে তাইক মইনা বুলি মাতে এতিয়া মইনা বুলি মাতিলে নিজৰ ককায়েকে মতাৰ নিচিনা পায় একটিং এৰক হে মোৰ গোটেই দেখি দেখি চকুটোকো বিহৈছি তোমাৰ এই মনটো তোমাৰ মনটো একেবাৰে ঠেক আপোনাৰ মনটো বেছি বহল কৰাৰ দৰকাৰ নাই তোমাৰ লগত কথা পতাটোৱে বেকাৰ যোৱা শুনে পাজ কিয় যাম হে যি কৈছো হক কথা কৈছো আৰু এই বুঢ়া কালত আপোনাৰ মনটো পিছলিব বুলি মোৰ ভয় হৈছে মানে মোক কিয় মাৰিছে
ৰাস্তা দুই বৰ বেগে মাৰিলো বৰলে বুকে পিঠি আই ৱাই বুধে বাবাক ঔষধ আনবা দিলো তিতে কলাক উফ পতককে আহিম খুড়ি দেউ এতিয়াই আহিম উফ ৱাই ৱাই ঐ বুধে বাবাই আহিয়ে নাপলাক দেখোনে এ বৰি বৰিয়ে এ বুধে বাবাই কিয় আহা নাই নুসুধা কিয় এ আই ঐ এ বৰি বৰি এ বৰি কি হ'ল চুতীয়া এ চাওকচোন কেনেধৰণে মাৰধৰ কৰিছে ইছৰাম ঘটনাটো কি কোনে মাৰি হেৰি নহয় চাবুক ধৰা চৰি কি কয় হৌকা ধৰা আপুনি বাৰু দেখিলে চিনি পাবনে হেৰি নাকে মুখে কাপোৰ বন্ধা আছিল সেই ৰূপটোত আহিলে চিনি পাবনে কোনটো ৰূপত ছাৰ মানে মাৰধৰ কৰিবলৈ অহা ৰূপটো এ দোষী তোমাৰ যে কথা আৰু আৰে ধৰা পৰে বুলি নাকে কাণে খোপাকে কাপোৰ মেৰি আহিছে এতিয়া পৰিচয় দিবলৈ আকৌ সেইটোৰ ওপৰতে আহিব কি শত্ৰুতাৰ বাবে মোক এই শাস্তি দিছে তাকেহে নাজানিলো কথাবোৰ ভাবি একেবাৰে মোচো গৰম হৈ যায় সেইটো হয় ছাৰ আমিও ভাবিয়ে পোৱা নাই কাৰ কি শত্ৰুতা এ হেৰি এই বৈশ্যহঁতৰ ঘৰলৈ টিউচন কৰিবলৈ যাব নালাগে বন্ধ কৰি দিয়ক কিয় ক'লে মহন্তদা দোষটোৱে ঠিক কৈছে বুজিছে মানে কি জানে চুতীয়া এই বৈশ্যহঁতৰ ঘৰখনৰ লগত মানে বেছি ক্লজ হ'লে মাৰ খুৱাই দেখি আহিছো এই কথাটো আপুনি মোক আগতে কিয় কোৱা নাছিল ছাৰ দোষী মই কিন্তু দুজনক সন্দেহ কৰিছোহে কাক কাক বিয়া কৰলি কৰিব নকলি নাই বাকী আপোনাৰ কথা কিয় বা ক'লে মস্ত চঞ্চলহে তাই এতিয়া বুঢ়া কালত আপোনাৰ দোষটি পিছলিব হেন পাওঁ এগলা বস্তু দূৰ কৰিব পাৰিলে মই ৰক্ষা পৰোঁহে বয়াকে মাৰিছি দিয়ক ন হেই মাদাৰ কি ভাল বয়া ৱাই মাৰিছি আৰ আপোনালোকৰ চব কথাখিনি মই লিখি ৰাখিলোঁ এতিয়া আপোনাক যাব পাৰিব যাওক আচ্ছা আমাৰ অভিযোগ কাগজতে থাকিব নে কিবা ইনভেষ্টিগেশ্যন হ'ব এই আপোনাক যোনে মাৰধৰ কৰিছিল এটা নাকটো ফেঁচাকে মুখত বাৰু এই আইডাক আছে নেকি বাৰু এইটো চকুকেইটা তৰ তৰকে টৰ্চ লাইটটোৰ নিচিনা জিলিকি থাকে হ'ব পাৰে কি হ'ব পাৰে হে আপুনি হয় বুলি কওক এতিয়াই নাম ঠিকনা চব বাহিৰ কৰি দিম আপুনি কোৱা মানুহজনৰ বিৱৰণটো কাপোৰে ঢাকি ৰাখিছিল নহয় দোষীৰ যে কথাবোৰ আৰু দেই ৰৌৰে দোষী সি যে হয় খাটাং ক'ত মই কোৱাজন যে হয় খাটাং নামটো কি ডম্বৰুধৰ বাপেক কাঠ মিস্ত্ৰী সি যে হয় মই খাটাং কাইলৈকে মই ডম্বৰুধৰ ওপৰত কেছ দিম মই কোৱাজনৰ চেহেৰাৰ লগত মিল থকাজনহে ডম্বৰুধৰ দেই আপোনাক মাৰাজন ডম্বৰুধৰ হয় নহয় মানে জানো কাৰোবাৰ নাম লৈ তুমিও সেই মাৰধৰ খাই মৰিবাহে দোষী অচুতীয়া কাইলৈ থানাত এজেহাৰ এখন দি দিব উপায় নাই অশোকা ধৰা ভাগ্যৰ লিখন বুলি ধৰি লওক বুজিছেনে কপালত যি আছিল ঘটি গ'ল আৰু মোৰ কপালখনেই তেনেকুৱা দিয়ক তেতিয়াহ'লে আমি গৈ থাকোঁ চুতীয়া ঠিক আছে অশোকা ধৰা আহোঁ দিয়ক ভাল দোষী ব'লা হেৰি এই থানাত গৈ কিন্তু ডম্বৰুধৰ নামটো উচ্চাৰণ নকৰিব দেই যি কৰে পুলিচে কৰিব হে আহিছোঁ খুৰীদেউ বাহিৰৰ পৰা ইমান মাতি আছোঁ আপোনাক মই শুনা নাইয়ে বাবা কালি তোক ঔষধ আনবা দিছিলোঁ ও হাম মারি কি হইছে বাবা তোর এক্সিডেন্ট হইছি নাই হওয়া মারিম মারিম বলে কই আছিল যে কালি রাতি মারিয়ে দিলে বলাই হসপিটাল লই গল আহুতে রাতি দেরি হল সেই কারণে ঔষধ কেটা আপনার দিয়া নহয় এ র হে মোর ঔষধর কথা হাগলা আকো নাঙার বস্তু নহয় তো কোন কুকুরে মাইলা কুকুরে মরা নাই মানুহে হে মারিছে একলা কুকুরত কে অধমে বাবা
ওর পেরেছি তোর শত্রু লাল কোনে কি শত্রুতা করে কেনেকে জানিব খুড়িদেউ এয়া সব কপালর দোষ কপালত থাকাখিনিতো ভুঞ্জিবই লাগিব হই দে বাচ্চা কপালত থাকাখিনি পাবিয়ে ভালেই হোক বা বয়াই হোক ভাগরখিনি পাবিয়ে তাকে হে বাবা মারা ধরা করা মানুষ কেতাই তোক কিবা কইছিল না কি কোয়া কথা কলে খুড়িদেউ আমি চলি বাতক গালি যে কই থাকো মারি থাকো আর কই থাকো আর বাতক যাবি না দে ক আর বাতক গালি যাবি না খং উঠলি যে কং এ মই বাবা কম মাইছিলু হেনাই হানছু তেনে একো কোয়া নাই রাস্তাত আগুচি ধরি কুমাইছে কুবাইছে তার পিছ মই রাস্তাত পড়ি গলু পড়ি যাওয়ার পিছতো অসুর কেটাই মোক কুবাই আছে বুঝছে না কই দো গোটেই গা তুটে বিষ অ কই দো এই এই ঔষধ কেটা লগ আহোঁ দিয়ক খুই দিও এই সাধা চলিটো কোনি নুমাৰে আমাক মাৰিব হান পাইছো এই অক্ষুৰ হাতে এক মাৰি ফেলে আখৰা কৰিছি কোন সোমাই আহক দুৱাৰ খোলা আছে আরে কখিওনি দেখুন পয় পয় আপনার লগত কিবা এটা কথা আলোচনা করিম বলি আইলু হে বকস বক কি নু বহিম নব হুন্দক হে মনে মনে আইছু কি মনে মনে আপনার দস্তি মই এতে আহা কথাটো গমে না পই মনে মনে আইছু কি কথা আছে হে বকস উনি তাক আপনার সহল না কথা সুতা পাতা হল না হল তে ঘরত পথে দেউ দক পিছে পরে কথা আগবাড়ি থাকব বিয়া করলি করব নকলি নাই বাকি আপনার কথা কি বা কলে মস্ত চঞ্চল হে তাই এটা বুড়া কালত আপনার দোস্তি পিছলিব হেন পাও এগুলা বস্তু দূর করবা পালি মই রক্ষা পড়ু হে হাও মলু ডকিতা কোন হরো আপনি একো চিন্তা নকৰি আপনি পিছ দুয়াড়ি যাব যাও এ দোস্তি সিরিয়াস হোনা নাই শুনিছো শুনিছো কোৱাচোন কিয় আহিলা এ নাই এনে ওলাই হলো হে আমাৰ আকৌ মাইকী মানুহ এইখিনি পৰা আহোঁ বুলি কৈ ওচৰ কাবাক হলে গ'ল তুমি হবলা বিচাৰি আহিলা এ নাই হা মানে কি জানা এই ঘৰখনত মইনাজনীৰ লগত অকল অকল থাকিলে আমাৰ বৰ সন্দেহ কৰেহি গৈ পেলাই তোমাৰ আকৌ সেই হুলস্থুল কোনো মতে সম্বন্ধটো চিজিললৈ আহিছে পঠাই দিয়া সেইজনী কিয় 7-8 দিন থাকিম বুলি আহিছে গৈ গৈ দুদিনমান কথা বতৰা পাতা হয় নেকি তুমিয়ে দেখোন ডগৰীৰ কথা পাতিয়েই আছা মোৰনো কি হ'ব দিয়া দুই এদিনতে য়েছ বা ন' কিবা এটা ক'ম বাৰু অ' তাৰমানে তুমি সিদ্ধান্ত লোৱাই নাই ঐ দোস্তি বৰ ধুনীয়া ছোৱালী দেই তেনেকুৱা ধুনীয়া ছোৱালী সচৰাচৰকৈ ছেকেণ্ড হেণ্ড দৰাই নাপায় বয়াকে মাছি দক ন হেই মাদাৰ কি ভাল বয়া ভাই মাছি আৰ আপোনালোকৰ চব কথাখিনি মই লিখি ৰাখিলোঁ এতিয়া আপোনালোক যাব পাৰিব যাওক আচ্ছা আমাৰ অভিযোগ কাগজতে থাকিব নে কিবা ইনভেষ্টিগেশ্যন হ'ব কিবা এটা কৰিব লাগিব যে আকাৰ অ বৰলা বল আমাৰ কাম নাই ৰহ অফিচাৰক লগ ধৰি যাম ৰহ বাচোন বাবু চাৰা আকৌ ঠিক নাই অফিচাৰ মানুহ না আহিবও পাৰে নাহিবও পাৰে আপোনালোকে এতিয়া যাওক চাৰা আহিবাৰ হৈছি ৰ'ব এনাই কিয় কয় চাৰা আহে না নহয় তাই কেনেকৈ কবি আই আহিব ছাৰ মই ফোন কৰিছিলোঁ ছাৰক এনাই কিয় ক আল্লাহ কচম মিছা কিয় কম হে আহিবতো ছাৰ তোৰ কথাৰ আকৌ ভেলু নাই দেই মানুহ কেনে হাৰাচমেণ্ট দিবা নালগে এখেতসকলে ছাৰ আহিব আহিব বুলি ৰখি থাকিব যদি ছাৰ নাহে আল্লাহৰ কচম এনাই কিয় খা আমি অফিচাৰ অহালৈ ৰৈ আছোঁ আপোনাৰ প্ৰব্লেমটো কত আমাক খেদিবলৈ বিচাৰিছে নেকি হে তেৰিকা থেংকি কিয় কয় হে বল বৰলা বহি থাক অফিচাৰক লগ ধৰিহে যাম বহক মোৰ কি আপত্তি ছাৰ আহিলে ফোন কৰি দিলোঁ ঐ হে আলি যাৱাই দুই কো দুই কাপ চাহ খুৱাও হাজাৰক আলহী না যা আপনার পিছফালৰ দৰ্জাখনৰ খিলিটো কি টানে বাপ্পা ঐ মই খুলবাই নল্লো জানে না কম টেনশন খাই থাকলো তেখেতৰ লগে লগে ওলাইলো ধেত্ৰীৰ দোষটি যোৱা নাই নহয় দোষটি পা ঐ দোষী চাহপাতত আমাচোন একেটা ঘৰলৈ লৈ যাওক মিষ্টাৰ চুতীয়া অকণমান সুস্থ হ'লেই সোধপোছ কৰাৰ নামত আকৌ এবাৰ অসুস্থ কৰি দিম দোষী ওলাই যাব কি হ'ল
কি হল মানে তুমি মোক ইমান প্রেসার দি আছা কিয় হে ওয়াই মই তোমাক কেতিয়া প্রেসার দিলো হে কেতিয়া প্রেসার দিলা মানে দিয়ে আছা অনিতাক বিয়া করাব লাগে অনিতাক বিয়া করাব লাগে কি কথা কয় হে দুষ্টি তোমার এই অকলশরিয়া জীবনটো দেখি দেখি মো দুঃখ লাগে সেইকাৰণে ভাবিলো বোলো তোমার ডিঙিতে এই জীবন সঙ্গী বোলা মাদলটো আৰি দিওঁ হেৰা মই দেখোন তোমাক ভাবি চিন্তি কম বুলি কৈছোঁয়েই আৰু এটা কথা নহয় ৰূপডাল দেখিয়ে পচন্দ কৰিলে নহ'ব নহয় বহুত কথা জানিবলগীয়া আছে এ হ'ল আৰু কি হ'ল আৰু হে ৰ'ৰা আৰু চিন্তা ভাৱনা কৰিবলৈ বাকী আছে তুমি ভাবি থাকা মই আহি আছোঁ আপনার পিছফালের দরজাখনের কিলটো কি টান হে বাপ্পা ঐ মই খুলবাই নললু জানে না কম টেনশন খাই থাকলু তেখেত লগে লগে ওলে আইলু তেরি দুষ্টি যোৱা নাই না দুষ্টি পা ও দুষ্টি সাপটা তামাচন ও তুমি আজ যে মানে তোমাক বিচাৰি আহিছে কিয় আপনার লগত অলপ কথা আছিল তাকে তো কি আপি গেতার একাউন্টত পয়সা জমা দিবা লাগব নহ যোৱা গেলে দিলুছন ও দিছি নেকি ও কালি রাতে কোন না তোমাক মই এমে পারি গেছু হে হ্যাঁ ওরুসে কোনে ফ্লাস এ তো কথা কবল তুমি আহা নাই কি হইছে কোছন কম বল খরব যাও বাতে বাতে কই যাম বল আহ ও ঘটনা হাখনিয়ে স্যার ভালকা লিখে রাখিছে তো লেখা মেলা হয়ে গেছি স্যার আপনাক রখি আছে আমার এটু অভিযোগ দ্বিতীয়বার দিয়া হল মানে ভাবুকি আহুতে থানাত জানাবলে আহিছিল স্যার হে আপনি লোকাল মুরগি খকেস্তো হে স্যার লোকাল মুরগি ওহ স্যার এখেতর বাপা কত্তার পাশে পয়সা ধরলে মই মুরগিটো আন দিছিল নয় খেয়া পয়সা মই দিছু নহয় অ দিছিল স্যার সেটা আলি বদমাসে মই কোনাই নয় না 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 আলিয়ে এনেকুৱা বদমাসে কেতিয়াও কৰিব নোৱাৰে পিছত দিছিল স্যার মই তেখেতর বাপাক পয়সাটো ঘুরে নিচ্ছ নিচ্ছ মাস্টার বাবু দিছে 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 আগর কেসটো একো প্রবলেম নাই এতিয়ার প্রবলেম তো কি এই দানব দুজনক ধরব লাগিব অফিসার আপনি যদি নিজে ইনভেস্টিগেশন করে ধরব পারিব নিশ্চয় মই জানো থ্যাংক ইউ মোর উপর থাকা বিশ্বাসের বাবে আচ্ছা আপনার ভাবুকি কিয় দিছিল একো না জানো স্যার ইমান অজলা হয়ে দেখাব একো ভুল নথকাকে মানুষ পাগল হওয়া নাই নহয় যে কারোবাক ভাবুকি দিব রাস্তাত ধরে মারপিট করব আপনি নাম্বার ওয়ান বদমাস মানুষ কক কক খোলা খুলিকে কথা কক বিশ্বাস করক স্যার একেতো ঘরলে লৈ যাওক মিস্টার সুতিয়া অকমান সুস্থ হলেই খুদপুজ করার নামত আকো এবার অসুস্থ করে দিম দুঃখী ওলাই যাব নাকি কয় কি হে না দুষ্টি ঘরে মো কেলে বিচারি গেছিল ঘরত কম দাও এটা কলনো কি হয় রাস্তায় ঘাটে কথা না পাতলে হব আহকসুন এইটোয়ে তোমালোকর প্রবলেম বুঝছেনে এই সময় নষ্ট করা এটা রাস্তায় খোজকাঢ়ি আছো গুরুত্বপূর্ণ যদি কথায় হয় এই খোজকাঢ়ি থাকতে কথাখিনি পাতলে টাইমটো সেভ নহব একো গুরুত্বপূর্ণ কথা নহয় হে নহয় হে তুমি দুষ্টির ঘরে মোক বিচারি গেছিলা কিয় তাকে এটা খুদ্দি থাকবা নাঙ্গে হে তেরিকা মোর টেনশন হয়ে আছো বহুত সময় আপনার মুখখান নেতখি মনটো কেম্বা লাগি আছিল তাকে চাবা গেছিল হল না এটা পাগল তো করবার বরলা কাই ওই বরলা কাই বরলা কাই সোয়ালি দেখিলে পছন্দ লাগি যায় পছন্দ লাগি যায় বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমর জয় কপালত নাই বরলা কাই আমার বরলা কাই জুনিয়র হর্লিক্স আর খাটেহি গন বাউল।